গঠিত হৈছে গোৱালপাৰা জিলাৰ ভালুকডুবিৰ ইণ্ডিয়ান ৱেল পেট্ৰল পাম্পৰ পৰা ভৰুৱাই তেন্তে সাৱধান কিয়নো ইণ্ডিয়ান ৱেল পাম্পত পেট্ৰলৰ নামত বিক্ৰী হৈ আছে পানী মিহলোৱা পেট্ৰল পেট্ৰল পাম্পটো পেট্ৰলৰ নামত চলিছে অবৈধ বেহা পেট্ৰল পাম্পটো তেল ভৰোৱাৰ ফলত বিকল হৈ পৰিছে তিনিখনকৈ বাহন পেট্ৰল পাম্পৰ কৰ্মকাণ্ডক লৈ গোৱালপাৰা তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ঘটনা সন্দৰ্ভত গোৱালপাৰা আৰক্ষীয়ে পেট্ৰলত পানী মিহলি থকা দেখা পাই পেট্ৰল পাম্পটো বন্ধ কৰি তদন্ত অব্যাহত ৰাখিছে গাড়ি তেল কুমাৰ লৈ আছে 500 টকা তেল কুমাৰ লগে লগে গাড়ীখন মানে ইয়াৰ পৰা ওলাই গ'লো পইচা পাতি দি ওলাই যোৱাৰ পিছত ফল মাৰি পোৱাৰ লগে গাড়ীখন নাটনা হ'ল ষ্টাৰ্ট বন্ধ হৈ গ'ল তাৰপিছত দুই তিনিবাৰ ষ্টাৰ্ট কৰিলোঁ ষ্টাৰ্ট মানে হয় বন্ধ হৈ যায় তাৰপিছত লগে লগে মই শ্ব'ৰুমৰ পৰা মেকানিক মাতি আনিলোঁ যে গাড়ীখনৰ প্ৰব্লেম কি হ'ল তেল কুমাই আহিলোঁ বোলে তেলটো চাব লাগিব আপুনি ডিজেল কুমাইছে আহি তেওঁলোকে চালে ডিজেল নহয় পানী হৈ আছে তেলত তেলত মানে পানী মিক্স আছিলে পানী মিক্স আছিলে তাৰপিছত তাৰপিছত আমি তেনেকৈ গাড়ীখন তাতে থৈ বেলেগ গাড়ী লৈ আহি ইয়াতে ডিপুত ক'লোঁ কোৱাৰ লগে লগে ইহঁতে স্বীকাৰ কৰিলে হয় পানী মিক্স হৈছে আপোনাৰ গাড়ীখন এতিয়া মানে ঠিক কৰাই দি দিম এতিয়া এই পেট্ৰল পাম্পত যিটো ছোৱালী ভৰি আছে তেল তেলটো ভৰি আছে বটল এতিয়াও আছে এই যে মটৰচাইকেলৰ ভিতৰত থৈছে